উঠিছে লগৰজন বকৰ পৰা আহিছে ৰাতিপুৱাই ধৰ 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 So what's up guys, welcome back to my YouTube channel. This is young biker Mridul. So guys, ki khobor apnalokor akha koru sobe bhale ase and aji moi cholai asu eta RS 200. Yes guys, RS 200 without exhaust. So ulaisu video banabo sao apnalokok aji ki dekhuabo paru video to already start kore disu ki ba eta banao ne ki kua guys. Oh my god, speed breaker. Ay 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 ay. Bike con full clutch hoye ase. Etu karone olap problem hoyse solabo. Esor sound ki kom guys. Dhuniya lage dhuniya. Oh my god, yaar pickup kobo na lage aru. This is the 2018 model RS200 BS4 version with dual channel ABS. Bus ka kya naam hai? Is bus ka naam hai Kareng. Kahan pe jayega? Guwahati mein jayega shayad ye bus. So I hope so. RS aur angle to duniya hi se. Karon dekho ni man lean hobo na lage no. Lean hua bike hole mane angle to bhalke ni mile. Police sir ki khobor. Acrophobic এডাল লগাই দিলে মানে আৰু সালিয়া হৈ যাব সালিয়া এটা মই জিটো ৰাস্তাত ভিডিঅ' বনাও হেতু ৰাস্তা লৈ যাই আছো তাতে যাই ভালকে দেখা দিম আপোনাক লগ মই তাতে ভিডিঅ' বনাই ভাল পাও জিটো ৰাস্তা আপোনাক লাগে দেখা পাই থাকে RS is pretty much power সো ইয়া পুৰা ষ্ট্ৰেট যাম আৰু 5 কিলোমিটাৰ মান যাম RS ৰ এটা বস্তু ভাল লাগে ইয়াৰ মানে সিটিং পজিচনটো লিন হ'ব নালাগে এটা ধুনিয়া আপৰাইট পজিচনত মই বাইকখন চলাব পাৰি আছো এটা আপোনালোকক মই ইয়াৰ ফাৰ্ষ্ট ছেকেণ্ড এণ্ড থাৰ্ড গিয়াৰৰ টপ স্পীড আপোনালোকক দেখাই আছোঁ অ'কে লেটছ ষ্টাৰ্ট দিছ ইজ ছেকেণ্ড গিয়াৰ 65 86 Oh my god, such an awesome power. Guys, your power, my man is your cobona like your power. Papreva, bye, bohut power as a bohut. আৰু এইখন ফিল্ড দেখা পালে কিবা এটা কথা মনত পৰে এ মধুবালা মনত আছে নে কিবা কম অন লেটছ ৰিটাৰ্ণ যাওঁতে আৰু এবাৰ ট্ৰাই কৰিম কিমানখিনি আহে চাওঁ চ' ইয়াৰ পৰা আৰু এবাৰ ট্ৰাই কৰিম তেতিয়াৰো পাইছিলোঁ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড গিয়াৰ টেষ্ট কৰিম বুলি কিন্তু মানে খালী দেখা পালোঁ ন খালী দেখা পাই মানে ফৰ্ডলৈকে টেষ্ট কৰি দিলোঁ ওৱান কিমান উঠিছিল মনত নাই ফাৰ্ষ্ট অফ অল নিউট্ৰেল কৰিব লাগিব ফাৰ্ষ্ট গিয়াৰ দিলোঁ অ'কে লেটছ গ' 47 65 85 109 128
128. Iman nidilo guys, ibilak environment iman risky hoy. Hetu karone iman jiman khini mane capacity dasil hekhini dekhaisu apnalogok. And apnaloge try korile nishchoy helmet tu pindibo. Parile riding gear pindibo. Gloves, jacket bilak pindi kene try koribo. So ekhon bike kono iman kosto nidibo aru karon ratipua 5:30 tar pora running hoy ase. Komse kom 200 kilometers man ahise. Bhai bokor pora ahise. Aji agaru logo na pam mane bohut din murar ahisile. আমার আলোহী হয় এই ভাই সাহেবর ইন্ডিকেটরটো তেতিয়া পৰা জ্বলি আছে সো আজি ভালকে টাইম দিব নোৱাৰিলো কিন্তু মই ভিডিও বনাম বুলি অলপ টাইম জাস্ট 1 আৱাৰ মান স্পেন কৰি গেনে এতিয়া যাবই লাগিব মিটিংৰ টাইমত বনাই দিছে পাক্কা মানে হেফালে এফালে বাইক কাৰ পার্কিং কৰা বনাইছে তাৰ পিছত মিটিংখন এফালে গটে আৰু পঠাৰখন এই তালকে একদম সো গাইস সাব পাৰে আমাৰ তামুলপুৰ ডেঞ্জাৰ হয় পঠাৰৰ মাজত ৰাস্তা আছে वो भी मिट्टी का नहीं पक्का रास्ता So guys, apna lage video tu sale kene pale comment ot janai dibo and mur logor jon bokor pora aise rati koy 200 plus kilometers hobo hi Rajkumar and 200 plus kilometers hobo bokor pora amar tamulpur loike he karone mane bike kon bahut rani hoise no etia iman aru kosto ni diu aji moi mane guwahati jam no hetu karone ya koi man time dibo noare metia 10:30 ta man hoise moi duta mona jabo lagibo aru belek kiba kam ase hilak kori gene jabo lagibo and then ই থাকিব চাগে আমাৰ খুৰিয়াটোৰ ভাইটি হয় থাকিব চাগে 10 দিনমান তেতিয়ালৈকেতো মই গুৱাহাটীতে আছোঁ এতিয়া লগ নাপাম ৰাইড কৰিব নোৱাৰিম ফুৰিব নোৱাৰিম কি ক'ব গাইছ উপায় নাই এক্সাম আছে পৰহি পৰা এইটো এনভাইৰনমেণ্টত আহিছিলোঁ অলপ ঠাণ্ডা হয় ইয়াতে শ্বেডবিলাক আছে ন নৰ্মেলি আমি সেইফালে ভিডিঅ' বনাওঁ যিটো আপোনালোকে ফাৰ্ষ্টতে দেখা পালে যিটো বাইকৰ ইনিচিয়েল ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড গিয়াৰ টপ স্পীডটো দিছিলোঁ চ' ভিডিঅ'বিলাক গাইছ শ্বেয়াৰ কৰিবা মানে ভিউজ বহুত কমি আছে একেবাৰে কম মানে কি ভিডিঅ' বনালে মানে এটলিষ্ট 200 মান ভিউজ গলে ভাল লাগে আৰু মনটো এতিয়া যিটো ষ্টাৰ্ট কৰিছোঁ অলৰেডি 400 কিমান ছাবস্ক্ৰাইবাৰ আছে সেই হিচাপে 200 মান ভিউজ আহিলে ভাল লাগে আৰু গাইছ চ' ভিডিঅ'বিলাক লাইক কৰিবা আপোনালোকে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব নোৱাৰিলেও লাইক এটা কৰি দিবা এণ্ড কমেণ্ট এটা কৰি দিবা তেতিয়া মানে ইউটিউবে ৰিচটো বঢ়াই দিব ন বুজিছে গাইছ অ'কে প্ৰেছ দ্য লাইক বাটন চ' ঠিক আছে গাইছ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিবা গাইছ তাৰ বাই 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 চি ইউ ইন দ্য নেক্সট ব্লগ গাইছ বাই বাই এই বাই বাই Bye-bye, guys. Bye-bye.